আপনালোকে জানে যে মডেল কোড অফ কন্ডাক্ট এতিয়াও লাগু হৈ আছে চাৰিটাইকলৈকে, সেইবাবে মই ডিপাৰ্টমেণ্টৰ বহুখিনি কাম কাজত এতিয়ালৈকে সোমোৱা নাই খুব ডিপলি। কিছুমান খুব প্ৰয়োজনীয় কথাত খা খবৰ লওঁ, কিন্তু আপোনালোকে ক'ত শুনিছে নাজানো। মই ভাবোঁ যে এইকেইটা দিনত কোনো ধৰণৰ তেনেকুৱা সিদ্ধান্ত এতিয়ালৈকে, কোনো খাটাং সিদ্ধান্ত একো এতিয়ালৈকে পোৱা নাই। মাৰ্কেটিং বোৰ্ড সম্পৰ্কত আগতে আমি যিখিনি কথা বতৰা আলোচনা কৰিছিলোঁ, এইখিনি নতুন কথা নহয়। আমি কৰ্মচাৰীসকলৰ লগত বিভিন্ন সময়ত আলোচনা কৰিছিলোঁ। মাৰ্কেটিং বোৰ্ডৰ বৰ্তমান অৱস্থাটোৰ কথা সকলোৱে জানেই, গতিকে কোনো ধৰণৰ মই জনাত এতিয়ালৈকে কোনো ধৰণৰ তেনে খাটাং সিদ্ধান্ত এইকেইটা দিনত বিভাগে লোৱা নাই। নাই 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 তেনেকুৱা নহয়। এইটো তেওঁলোকৰ দৰমহা নোহোৱাটো একেবাৰে নতুন কথাও নহয়। যিটো এখন বোৰ্ডেই হয়, বোৰ্ডৰ ইনকমৰ ওপৰত তেওঁলোকৰ চেলাৰিটো বহু পৰিমাণে নিৰ্ভৰ কৰা যায়, পূৰ্বতেও তেনেকুৱা হৈছিলে। মই সেইকাৰণে কৈছোঁ, বহুত কথা মই আজি আপোনালোকক ক'ব খোজা নাই। তেনেকুৱা কিবা হ'লে ডেফিনেটলি গম পাব, সেইটো আপোনালোকেহে দিছে, সেইটো মই অন্য ডিপাৰ্টমেণ্টৰ পৰা তেনেকুৱা মোলৈ কোনো খবৰ অহা নাই।